Hello everyone and welcome to my YouTube channel. This sentence to बहुत दिनों पर कम बोले wait करे इसलिए आज finally कोड जो मुझे ভাল লাগিছে এই ভিডিওটো বনোৱাৰ মেইন ৰিজন হৈছে যে মানে মই বহুত ফিডবেক পালো যে মই কথা ক'ব লাগে ভিডিঅ' ক'ত যাওঁ কি কৰোঁ তাৰো অলপ ডিটেইলছ দিব লাগে সেইকাৰণে মই এই ভিডিঅ'টো বনালো সো দ্যাট মই কেমেৰাৰ ফ্ৰণ্টত কথা কোৱা কমফৰ্টেবল ফিল কৰোঁ এইটো মোৰ ফাৰ্ষ্ট ভিডিঅ' য'ত মই কেমেৰাৰ মানে ফ্ৰণ্টত কথা কৈ আছোঁ আগৰ ভিডিঅ'বোৰত নৰ্মেলি পিছফালৰ পৰা কথা কওঁ আগতে টাৱাং কেতিয়াও যোৱা নাই আজি ফাৰ্ষ্ট টাইম কৰিছোঁ নহ'লে আগফালে চিঞৰি থাকোঁ নেক্সট ভিডিঅ'বোৰত মই ট্ৰাই কৰিম যে মই কেমেৰাৰ ফ্ৰণ্টত অলপ কথা কওঁ মই আচলতে বেছি ইমান কথা নকওঁ মোক চিনি পোৱাসকলে গম পায় আৰু মই একচুৱেলি ইউটিউবটো মোৰ নতুন হয় চ' আপোনালোকে কিছুমান ফেমাছ ইউটিউবাৰৰ ইনফ্লুৱেঞ্চ অসমৰ হওক বা বাহিৰৰ হওক কিছুমান দেখিব পাৰে মোৰ ভিডিঅ'বোৰত লাহে লাহে মানে মোৰ নিজৰো এটা ষ্টাইল মই ডেভেলপ কৰিব ট্ৰাই কৰিম বা আহি যাব আৰু আপোনালোকেও ফিডবেক কমেণ্ট দি অলপ কি ইম্প্ৰুভ কৰিব পাৰি কি বেয়া হৈছে বা ভাল হৈছে কৈ থাকিব এইবোৰে মোৰ ভিডিঅ'বোৰ আৰু ভাল কৰিবলৈ উৎসাহ পাম আৰু যিসকলে নতুনকৈ মোৰ চেনেলটোলৈ আহিছে তেওঁলোকে আচলতে মই নিজেই নতুন তেওঁলোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো আৰু লাইক শ্বেয়াৰ কৰিব আৰু মই থেংক ইউ ক'ব বিচাৰিম মোৰ ছাবস্ক্ৰাইবাৰসকলক আৰু মোৰ ফ্ৰেণ্ডছ এণ্ড ফেমিলি আৰু স্পেচিয়েল থেংকছ টু মাই গাৰ্লফ্ৰেণ্ড ফৰ ছাপৰ্টিং মি Rock. I'm not just your girlfriend. I'm your fiancé. আশা কৰোঁ আপোনালোকে মোক আগলৈও ছাপৰ্ট কৰি থাকিব আৰু মই ট্ৰাই কৰিম যে মই এভৰি উইক এটা ভিডিঅ' বনাম চ' আপোনালোকক নেক্সট ভিডিঅ' লগ পাম চ' এইটো ভিডিঅ' ইয়াতে সামৰিছোঁ বাই বাই Hello everyone and welcome to my YouTube channel বহুত দিনৰ পিছত hey cut next cut